মহঘুলি চাপৰিত কোনে হালে বালে চাহ জলপান যাচিব কোনে চাৰিকৰীয়াৰ পাৰলৈ ঢপলিয়াই আহিলো ৰিঙিয়াই মাতিলে কোনে এয়া মহঘুলি চাপৰিত পালিত পুৰাতন পৰম্পৰা এয়া জাতিটোৰ জেউতি চৰোৱা স্বাভিমানী আখৰা আজিৰে পৰা 3দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল ঢকুৱাখনাৰ মহঘুলি চাপৰিত ঐতিহাসিক ফাট বিহু চাৰিকৰীয়া নৈৰ পাৰতে তাহানিৰে পৰাই উদযাপন কৰি অহা হৈছে ফাট বিহু আহোম ৰাজত্বকালৰ পৰা স্বকীয় পৰম্পৰা আৰু ঐতিহ্যৰে উদযাপন কৰি অহা ফাট বিহুৰ প্ৰথম দিনা মহামিলনৰ পুণ্যস্থলীত পৰিণত হৈ পৰিল মহঘুলি চাপৰি ঢোলে তালে ৰজন জনাই গুৰু ঘাট বাই বিহুৰ পতাকা উত্তোলন কৰিলে ফাট বিহু উদযাপন সমিতিয়ে সাংস্কৃতিক বৈভৱেৰে বিনন্দীয়া মহঘুলি চাপৰিত এইদৰে আনন্দত বিভোৰ হৈছে অসমীয়া চাৰিকৰীয়াৰ পাৰত উঠিছে শেষ বহাগৰ নবীন উষা ডেকা বুঢ়া ডেকেৰী মহিলা অহা নাই কোন ফাট বিহু যে সকলোৰে বুকুৰে আপোন পৰৱৰ্তী দুদিনত হ'ব জাতি জনগোষ্ঠীয় সাংস্কৃতিক দলৰ অপূৰ্ব সমন্বয় অনুষ্ঠিত হ'ব আকৰ্ষণীয় মুকলি বিহু প্ৰতিযোগিতা বিহুতি বুলিয়েই বিহুৱা উলাহত গাঁৱলৈ ঢাপলি মেলিছে ভিন্ন কামে কাজে বাহিৰত থকা ঢকুৱাখনাৰ ৰাইজে জাতীয় সাজপাৰ লোককলাৰ প্ৰতি থকা দায়বদ্ধতাৰ পৰিচয় দি কেৱল অসমীয়া সাজে সুশোভন হৈছে চাৰিকৰীয়াৰ পাৰ চহা মুখত পাক লাগিছে বিহু নামৰ জাল এইদৰে অবিৰত সাতাম পুৰুষীয়া ফাট বিহুৰ আনন্দ উল্লাস পৰৱৰ্তী দিনকেইটাতো আয়োজকে বিচাৰিছে সকলোৰে উপস্থিতি বিশ্বলৈ বিনন্দীয়া ফাট বিহুৰ বাতৰি বিলাই ৰঙিলী চেনেহীৰ ওঠত হাঁহিটি গুজিবলৈ চেনাই মাৰিছে ৰিং অ ৰেণু দূৰেবি বাজিবনে ভগা বিন ফুলিবনে মৰহা ফুল লখিমপুৰৰ পৰা সঞ্জীৱ লাহন নিউজ 18 অসম নৰ্থ ইষ্ট